ভূপেন বৰাৰ মূৰত নাগপুৰীয়াৰ আশীৰ্বাদ। সদমানম ভৱতি সতায়ঃ পুৰুষস্য সতেন্দ্ৰিয় আয়ুঃ। নাগপুৰীয়াই মূৰত হাত বোলাই ভূপেন বৰাক কলে ভাল হ'ব, দিন ভাললৈ ঘূৰিব। ৰাজনীতিত অমংগল চলি থকা ভূপেন বৰাৰ বাসগৃহত মঙলবাৰে পুৱাই এইগৰাকী নাগপুৰীয়া বাবাই আহি দিলে মঙল বাৰ্তা। কপালৰ অমংগল কাটি নাগপুৰীয়া বাবাই ভূপেন বৰাৰ মূৰত হাত ফুৰাই কলে, এই নেতাৰ নাই লোভ মোহ, ছাব্বিছত আহিব ভাল দিন। লোভ থকা হলে কাহানিবাই কিহবাৰ পৰা কিবা হৈ যাব পাৰিলেহেঁতেন ভূপেন বৰাই। জীৱন মে কবি লোভ নেকি আছা, লোভ কৰা না তো আজ ইস পজিশন মে নি বেতা, উনকো চাহিয়ে বাস সমাজ সহি চাহিয়ে, লোগো মে নাম ইজ্জত ওই কমায়া স্যার, এ উনকা রহেগা লাস্ট তক, নাম চলনা হ্যাঁ বাস, এ নাম উনকা লাস্ট তক রহেগা, অভি তক নাম হ্যাঁ লেকিন আবার নাম পোষনা হ্যাঁ, আর ইয়ে পোষতে রহেগা, হামারা এসা মহারাষ্ট্র নাগপুর। এপিসিসির সভাপতি ভূপেন বৰাৰ সৈতে হেনো পুরনি সম্পর্ক এই বাবার, প্রায়ই আহি শুভাশিষ দিয়ে হেনো ভূপেন বৰাক, আর এতিয়া বাবার চকুত ভূপেন বৰাৰ শ্রীবৃদ্ধি। আচ্ছা হোনা চাই আর আচ্ছা হোগা, ইয়ে বাবাজি কা দোয়া হার হামেশা উনকালে সদা দিন হ্যাঁ আর সদা দিন রহেগা, যাহা যায়গা স্যার স্যার কা মিলল বিজয় হোনা চাইয়ে আর বিজয় হোগাই, ইয়ে দোয়া উনকালে বিলকুল হ্যাঁ, লেকিন ইয়ে 2026 যে হ্যাঁ ये खाली जाने नहीं देगा, इस पे कुछ बनना है साहब को, और साहब बिल्कुल बनेगा, ये दुआ हमेशा सदा दिन उनका लिए है, माता जी बिल्कुल पार करेगा उसका, तबीयत उनका ठीक रहना है, सही सलामत चलना है। बाबार आशीर्वाद तो भी दुर्दिनत होलो किबा एटा सकाह जन पाले ভূপেন বৰাই। किमान दिनोर पुरा नागपुरिया एई बाबाक ভূপেন বৰাই सिने স্পষ্টকৈ একো নোপোৱা বৰাই মাথো ক'লে, মোৰ ঘৰলৈ সাধু সন্ত আহিয়েই থাকে। পণ্ডিতটো আমাৰ ঘৰলৈ আহিয়ে থাকে, আমাৰ ঘৰত কি পণ্ডিত আহিব নাপায় নি, পণ্ডিত আহিয়ে থাকে। পিছে নাগপুৰীয়া বাবাই চুই যোৱা ভূপেন বৰাৰ কপাল ছাব্বিছত ফুৰিবনে? এ পি চি চিৰ সভাপতিৰ আসনতেই তৰোৱাল ওলমি থকা ভূপেন বৰাৰ ভাল দিন কেনে ৰূপত আহিব, অপেক্ষা সময়লৈ। ভিডিও জার্নেলিস্ট বিটু মহন্তর সুতরাং ধ্রুব বরার রিপোর্ট ND24। আপনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।